হোস্টেলত থাকে হ্যাঁ মই মানে রাতিপুৱা মানে 10 বজাত মই খবৰ পালো মোৰ ছোৱালীজনী হ্যাঁ মানে ইয়াত যে মেম থাকে এই মেমৰ হাজবেণ্ডজন মানে চোর মারিছে রাতে এটা মূৰৰ বিপদে আছে খালি অকল মোৰ ছোৱালীক নহয় এই যে ব্লেক গাৰ্ডিয়ান যে আছে তেওঁলোকৰ ছোৱালীবিলাকো টৰ্চাৰিং কৰি থাকে সকলো সময়তে আজি হয়তো বেশি করার পিছত হ্যাঁ এই কথাটা ওলাইছে তো গতিকে এইটো মোক ন্যায় লাগে কি কব বিচাৰিছে কেনেকৈ ব্লেক কেন লেডিজ যিহেতু হোষ্টেল তাত তো যান যাবই নোৱাৰে না আপোনাৰ ছোৱালীটোক যে ৰাতি চোৰ মানে এই বিষয়ে কি ক'ব আপুনি এইটো প্ৰিন্সিপাল জগৰীয়া এইটো প্ৰিন্সিপাল জগৰীয়া কাৰণ প্ৰিন্সিপাল ইয়াত দায়িত্ব থকাৰ সত্ত্বেও লেডিজ হোষ্টেলত এজন ল'ৰাই ৰাতি কেনেকৈ যায় তাত এইটো মেইন জগৰীয়া হ'ল প্ৰিন্সিপালক এৰেষ্ট কৰিব লাগে তাৰপিছত কোনে ক'ত কি আছে সকলোখিনি ওলাই পৰিব গাৰ্লছ ৱাৰ্ডেনজনীৰ নাম কি আছে হা গাৰ্লছ ৱাৰ্ডেন যিজন আছে গাৰ্লছ হোষ্টেল ৱাৰ্ডেন এইটো বিবানাথ বুলি কয় আৰু তাৰ হাজবেণ্ড যিজন থাকে মুকুল নাথ আৰু বেলেগ আছে বেলেগৰ পৰা শুনিব পাৰে আপুনি হ্যাঁ সকলো সময়তে প্রচারিং করে থাকে ওয়ার্ডেনের স্বামীয়ে মুকুলনাথ নামৰ এজন লম্পট আছে বহুদিনৰ পৰা যিখিনি হোষ্টেলৰ ছোৱালী আছে ছোৱালীখিনিক শাৰীৰিক নিৰ্যাতন চলাই আছে শাৰীৰিক নিৰ্যাতন মানুহে আৰু কয় যে বাহিৰত অনেকৰ খবৰ নিদিব মানে একো কথা নহয় বাহিৰত যেন এই খবৰ বাহিৰ নহয় এনেকৈ কৰোঁতে কৰোঁতে প্ৰতিদিনাখনে এই মাল খাই মদ খাই আৰু মদৰ নিচাত যায় ছোৱালীবিলাকৰ শাৰীৰিকভাৱে অত্যাচাৰ চলে মানসিক আৰু শাৰীৰিক নিৰ্যাতন কৰে আৰু ই এটা সবতকৈ ডাঙৰ কথা ছোৱালীবিলাকে তাৰ গাঁও টিপি দিব লাগে নহ'লে ছোৱালীবিলাকক ই মাৰে ক'ত কেনেকৈ পালে মুকুল নাথে ছোৱালী নিবাসত যায় য'ত অভিভাৱকৰ সমূহ নিষেধ এইখনত কেনেকৈ যাব পাৰে যে এজন ছোৱালী হোষ্টেলত এজন মুকুলনাথ নামৰ লম্পটলৈ যাব পাৰে তাৰ ঘৈণীয়েক ৱাৰ্ডেন হয় ৱাৰ্ডেন হোৱাৰ কাৰণে কি তাক এই মুকুলনাথক কি পাৰ্মিশ্যন দিছে নেকি স্কুলৰ কমিটি যে আছে কমিটিয়ে কি পাৰ্মিশ্যন দিছে নেকি মুকুলনাথক যে ছোৱালী আৱাসৰ ছোৱালীবিলাকৰ পৰা ইয়াতে শিক্ষা গ্ৰহণ কৰিব লাগে গাঁও টিপি দিব লাগে ৰাতি ৰাতি এটা প্ৰিন্সিপালক ৱাৰ্ডেন দিছে নেকি এইখন কি কোনোবা আইন প্ৰণয়ন হৈছে নেকি যে হোষ্টেলত থকা ছোৱালীখিনিয়ে যে তাৰ ৱাৰ্ডেনক স্বামীয়েকক গাঁও টিপি দিব লাগিব সবতকৈ কথা হৈছে এইটোৱে যে আমি এইটো ধুনাই নেৰোঁ ঘটনা হৈছে এই আজি আপোনালোকে প্ৰত্যক্ষ কৰিছে যে স্কুলত শিক্ষা গ্ৰহণ কৰাৰ কাৰণে আহে আজি ছোৱালীখিনি গোটেই বাহিৰ হৈ আহিছে কেনেকৈ শাৰীৰিক নিৰ্যাতন আহি এই মানসিকভাৱে নিৰ্যাতন আছে শাৰীৰিকভাৱে বহু নিৰ্যাতন চলাই আছে গতিকে সদৌ গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদ জিলা সমিতিৰ পৰা আমি সকীয়াই দিব বিচাৰিছোঁ যে যিমান যি সময়লৈকে ইয়াতে ডি চি মহোদয় যদি নাহে আৰু বিবান যি ৱাৰ্ডেন আছে বিবানাথ আৰু মুকুলনাথক নিলম্বন নকৰা আৰু হাত জেল হাতৰ পৰিয়াল নহ'লে আমাৰ এই আন্দোলন গণতান্ত্ৰিকভাৱে চলিব মুকুলনাথ মুকুলনাথ এজন যিয়ে কিন্তু ৱাৰ্ডেনৰ হাজবেণ্ড হয় ইয়াতে চাকৰি নকৰে তাক কেনেকৈ চি চি টিভিৰ ফুটেজ নাই কিয় ফুটেজ চি চি টিভি তাতে হোষ্টেলৰ চি চি টিভি অফ কিয় হোষ্টেলৰ চি চি টিভি অফ কিয় এই ফুটেজ ৰাইজৰ আগত লাগে কি হৈ আছে হোষ্টেলখনত গতিকে এই এই ক্ষেত্ৰত প্ৰিন্সিপালকো ইয়াৰ আওতাত আনিব লাগে আৰু ভালকৈ সৎপোষ কৰিব লাগে গতিকে নহ'লে আমি শান্তিভাৱে কাৰ্যসূচী ধাৰাবাহিকভাৱে চলাই যাম ধন্যবাদ চিলি ব্যৱহাৰ কৰাজন হৈছে হোষ্টেল ৱাৰ্ডেনৰ আমি যিটো নেকি কোনো অধিকাৰ নাই তেওঁৰ হোষ্টেলত থকাৰ কাৰণে আমি ৰাণীগঞ্জবাসী ৰাইজ সকলোৱে জানো ভিজুৱেলো আছে লাগিলে আমি আমাৰ সাংবাদিক মহোদয়ক দিয়াৰ বন্ধুসকলক দিম আমি লগা হ'লে হোষ্টেলৰ ৱাৰ্ডেনৰ যিজন হাজবেণ্ড তেওঁ হোষ্টেলত থাকে ছোৱালীবিলাকক বজাৰত ফুৰিব লৈ যায় ইয়াৰ চকু সাক্ষীও আছে যদি কেতিয়াবা দৰকাৰ হয় বহুতো ৰাইজ ইয়াৰ কাৰণে ৰাজি আছে আৰু যোৱাকালিৰ ঘটনা ছাত্ৰী নিবাসৰ ছাত্ৰী ৱাৰ্ডেনৰ যিজন স্বামী মুকুলনাথ তেওঁ অশ্লীল ব্যৱহাৰ কৰে আৰু কৰাৰ পিছত তেওঁ ছাত্ৰীক কয় যে তোমালোকে কি কৰিব পাৰিবা এই ধৰণৰ কথাৰ ওপৰত লক্ষ্য ৰাখি আজি ছাত্ৰীবিলাকে হোষ্টেলৰ পৰা ওলাই আহিছে আৰু ৰাণীগঞ্জবাসী ৰাইজ তথা বিভিন্ন দল সংগঠন লগতে দেশী জনগোষ্ঠীয় মঞ্চ ৰাণীগঞ্জ আঞ্চলিকৰ তৰফৰ পৰাও আৰু এক্স ষ্টুডেণ্টৰ তৰফৰ পৰাও সকলোৱে আহি এই প্ৰতিবাদত সামিল হৈছে আৰু এই প্ৰতিবাদৰ জৰিয়তে আমি দাবী জনাইছোঁ অতি সোনকালে অতি শীঘ্ৰে যিমান সোনকালে পাৰে সিমান সোনকালে এই ৰাণীগঞ্জ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰিন্সিপাল ধ্ৰুৱনাথ আৰু লগতে হোষ্টেল ৱাৰ্ডেন বিভানাথক নিলম্বন কৰিব লাগে যেতিয়ালৈকে এই নিলম্বন নহ'ব তেতিয়ালৈকে এই প্ৰতিবাদ অগ্ৰসৰ হৈ থাকিব চলি থাকিব ধন্যবাদ।